ৱেলকাম বেক টু মাই চেনেল এগ্ৰিভিজন উইথ ডক্তৰ ধ্যান নমস্কাৰ বন্ধুসকল আজি আমি আন এটা গুৰুত্বপূৰ্ণ বিষয়ে আলোচনা কৰিব লৈছোঁ সেইটো আপুনি লোকে যি কবি খেতি কৰি থাকে ইয়াত হয়তো সঘনে পাই থকা সমস্যা সেইটো আমি আজি আলোচনা কৰিম সেয়া হৈছে নগ ক্ৰেকিং ইন নলখল ওলকবি ফাটি যোৱা সমস্যা অৰ্থাৎ ওলকবিবিলাক অকণমান সৰু হৈ অহাৰ পিছতে ফাটি যায় আপোনালোকৰ পথাৰত সেইটো হয়তো প্ৰায় সমস্যাত আপোনালোকে ভুগিছে এয়া চাওকচোন এনেকৈ অকণমান ওলকবিটো হ'ব ধৰিছে সেইটো ফাটি গৈছে এয়া আৰু কেইদিনমান পিছে এইটো আৰু অলপ ডিপ হৈ যাব তললৈকে পূৰা ফাটি যাব ডাঙৰ হোৱাৰ লগে লগে আৰু কিছুদিন ৰখাৰ পিছত এনেকুৱা ধৰণৰ ৰাভ হৈ যাব ইয়াৰ যেন দুটা কবি আছিলে এইটো খোৱাৰো উপযুক্ত নহয় এইবোৰ টান হৈ যাব বেয়া হৈ যাব ইয়াৰ কোনো মাৰ্কেট ভেলুও নাই আৰু ই ডাঙৰো নহয় আৰু খোৱাৰ উপযুক্তও নহয় গতিকে এয়া কিহৰ কাৰণে হয় কি কেনেকৈ ধৰণে আমি ইয়াৰ সমাধান উলিয়াব পাৰোঁ চাওঁ আহকচোন আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক এটা সহজ উপায়েৰে আমি ইয়াৰ সমাধান কৰিব পাৰোঁ এইটো মেইন কাৰণ হ'ল যে কি বৰণ ডেফিচিয়েঞ্চি বৰণ বুলি এবিধ মাইক্ৰ' নিউট্ৰিয় আছে সেই বৰণ যদি মাটিত কমি যায় সেইটো সাধনে হয় আৰু অসমৰ মাটিবিলাকত সাধাৰণতে বৰণৰ এটা ডেফিচিয়েঞ্চি আছে বৰণ আমাৰ অসমৰ মাটিত কম আছে গতিকে কি হয় কমন ফিজিঅলজিকেল ডিচঅৰ্ডাৰ এইটো এটা একদম কমনলি পাই থকা ফিজিঅলজিকেল ডিচৰ্ডাৰ শাৰীৰিক ডিচৰ্ডাৰ অৰ্থাৎ বৰণৰ অভাৱত হোৱা এইটো কোনো বেমাৰ নহয় ৰিডিউচেছ মাৰ্কেট কোৱালিটি এগিল গতিকে মাৰ্কেটত নিব পৰাকৈ বেচিব পৰাকৈ বস্তু কোৱালিটি নাথাকে আৰু প্ৰ প্ৰডাকশ্যনো কমি যায় ইলটো কমি যায় ভেৰি কমন আণ্ডাৰ আছাম কণ্ডিশ্যন আৰু অসমত এইটো সঘনে পাই থকা সমস্যা অসমত হয়েই ওলকবিত বিশেষকৈ হয় বন্ধাকবিও ফি যায় ফুলকবিও সমস্যা হয় এই বৰণৰ অভাৱত হোৱাট উই চি ইন দ্য ফিল্ড আমি ফিল্ডত গ'লে কেনেকুৱা দেখিম সদ্যহতে চাওঁচোন নভ চ'চ ডিপ ক্ৰেক অ' স্প্লিট নভটো ধুনীয়াকৈ এই আগত চোৱাৰ নিচিনা ডিপ ক্ৰেক হৈ ফাটি গুচি গৈছে বা স্প্লিট হৈছে এনেকৈ মাজতো ভাঙি যাব পাৰে ক্ৰেকছ মে বি ৰেডিয়েল অলংগীটো দিলে এনেকৈ দীঘা দীঘল ফাটিব পাৰে নতুবা এনেকৈ গোলৰ অৱস্থাটো এনেকৈ মাজতো ফাটি যাব পাৰে দুই ধৰণৰ ফাক দেখা যায় সাধাৰণতে দীঘে দীঘে ফাকটো আমি বেছি দেখা পাওঁ ছাৰ্ফেচ বিকাম ভেৰি ৰাফ এণ্ড কৰ্কি আমি চালোঁৱেই ছাৰ্ফেচটো এইটো ৰাফ ৰাভ হৈ যাব কৰ্কি হ'ব টান টান হৈ যাব এইটো ৰাভ হৈ যাব নভ লুভ মাৰ্কেট ভেল্যু গতিকে ন এইবিলাক কবি বজাৰৰ মূল্য নাথাকেগৈ ন হোৱাট ইজ নভ ক্ৰেকিং নৰ্ভ ক্ৰেকিং ইজ এ ফিজিঅলজিকেল ডিচৰ্ডাৰ এইটো শাৰীৰিক বৈষম্যতা বৈষম্যতাৰ কাৰণে হয় ফিজিঅলজিকেল কাৰণে শাৰীৰিকভাৱে এটা ডিচৰ্ডাৰ ব্যতিক্ৰম উকাৰছ ডিউটু আন ইভেণ্ট গ্ৰথ অফ টিছু টিছুবিলাকৰ কোষবিলাকৰ আন ইভেণ্ট গ্ৰোথ হয় সেইকাৰণে ফাটি যায় সেইটো কিহৰ কাৰণে আমনি দি আউটাৰ টিচু ফেইলছ টু ষ্ট্ৰেচ ডিউৰিং দি ৰেপিড নভ এনলাৰ্জমেণ্ট যেতিয়া কবিটো ডাঙৰ হৈ যায় আহে খুব সঘনাই জোৰে বাঢ়ি আহে বাঢ়ি অহাৰ সময়ত যিটো বাহিৰৰ টিশ্যুবিলাক বাহিৰৰ স্কিনৰ সৈতে থকা স্কি টিছুবিলাক সোনকালে তাৰ লগত একে সমান গতিত বৃদ্ধি হ'ব নোৱাৰে তাৰ ফলত এইটো ফাটি গুচি যায় নট কজ বাই ইনচেক্ট অ'ৰ পেথ'জেন এইটো কোনো ইনচেক্টৰ আক্ৰমণৰ কাৰণেও নহয় বা কোনো বেমাৰৰ কাৰণেও নহয় কোনো পেথজেন বা বীজাণুৰ আক্ৰমণৰ কাৰণেও নহয় এইটো এটা ফিজিঅলজিকেল শাৰীৰিক ত' মেজৰ কজ কি আমি ইতিমধ্যে গম পাইছোঁৱেই মেজৰ কজ হ'ল বৰণ ডেফিচিয়েঞ্চি এক নম্বৰ কাৰণ হ'ল বৰণ ডেফিচিয়েঞ্চিৰ কাৰণে এনেকৈ ওলকবিবোৰ ফাটি যায় বন্ধাকবিও ফে ফুলকবিবিলাক ফাটি গুচি যায় সৰু সৰু হৈ যায় বাটনিং হৈ যায় এইটো সমস্যা বৰণ ইজ এচেঞ্চিয়েল ফৰ গতিকে বৰণ আমাক লাগে কবিত বৰণ লাগে অত্যন্তই প্ৰয়োজন ইচেঞ্চিয়েল ফৰ চেলৱাল ফৰ্মেশ্যন এণ্ড টিছু ইলাষ্টিচিটি কোষ বৃদ্ধিৰ কাৰণে কোষ বিভাজনৰ কাৰণে যি চেলৱাল ফৰ্ম হয় সেই চেলৱাল ফৰ্মেশ্যনত ইয়াৰ ৰ'ল আছে আৰু টিছুবিলাক ইলাষ্টিক স্থিতিস্থাপকতা গুণ থাকাবৰ কাৰণে এই বৰণৰ অত্যন্ত প্ৰয়োজন সেইকাৰণে বৰণৰ অভ অভাৱ হ'লে যি বাহিৰৰ কোষবিলাকৰ স্থিতিস্থাপকতা গুণটোৰ অভাৱ হোৱাৰ লগে লগে এইটো ভাৰসাম্য ৰক্ষা কৰিব নোৱাৰি ভিতৰৰ কোষবিলাক ফুল স্পীডত বাঢ়ি থাকে বাহিৰৰ কোষবিলাকে তাৰ লগত ভাৰসাম্য ৰক্ষা কৰিব নোৱাৰা কাৰণে ফাটি যায় গতিকে ডেফিচিয়েঞ্চি মেক্স নৱ টিছ্যু ব্ৰিত আৰু ইয়াৰ ডেফিচিয়েঞ্চি হোৱাৰ কাৰণে অভাৱ হোৱাৰ কাৰণে বৰণৰ অভাৱৰ কাৰণে কাৰণে নৱত যিটো মানে সৰু কলিটোত ফুলকবি ওলকবিৰ কলিটো তাত বৰণৰ ডেফিচিয়েঞ্চি হোৱাৰ লগে লগে ইয়াৰ টিচুবিলাক কোষবিলাক বিতুল হয় থুনুকা হৈ যায় ডিউৰিং ৰেপিড গোট নভ স্পিটছ অ'পেন গতিকে খুব সোনকালে বাঢ়ি অহা ওলকবিটোৰ নবটো ফাটি যায় কবিটো ফাটি যায় ইট ইজ প্ৰাইমেৰী কজ ইন আছাম এই অসমত গতিকে এই নব ফাটা ওলকবি ফাটি যোৱাৰ মুখ্য কাৰণটো হ'ল বৰণ ডেফিচিয়েঞ্চি কণ্ট্ৰিবিউটিং ফেক্টৰচ কিছুমান আন আন কাৰণতো এই নবিলাক ফাটি যায় বা এই নব ফাটাত সেইবিলাকে অৰিহণা যোগায় সেই ফেক্টৰবিলাক কি জানো আহকচোন এক নম্বৰ হ'ল ইৰেগুলাৰ ইৰিগেশ্যন আমি যদি জলসিঞ্চনটো ইৰেগুলাৰ কৰোঁ তেতিয়াহ'লে নখবিলাক ফাটি যোৱাত বেছি সহায় হয় নখবিলাক ফাটি যোৱাত অৰিহণা যোগায় কেনেকুৱা হ'ব পাৰে ড্ৰাই পিৰিয়ড ফল'ড বাই হেভি ৱাটাৰিং বহুত দিন যদি কবি আপোনাৰ শুকাই আছে তাৰপিছত খুব বেছিকৈ জলসিঞ্চন কৰি দিলে ডুবাই পানী দি দিলে তেতিয়া লগে লগে ইয়াৰ ফাটাৰ পৰিমাণটো বাঢ়ি যাব এক্সেছ নাইট্ৰজেনাছ ফাৰ্টিলাইজাৰ যদি আমি নাইট্ৰজেনাছ ফাৰ্টিলাইজাৰ ইউৰিয়া হাৰ বেছিকৈ দিওঁ তেতিয়াও ফাটি যোৱাত সহায় হয় কাৰণ নাইট্ৰজেনছ ফাৰ্টিলাইজাৰ বেছি দিলে গ্ৰ'থটো আৰু ৰেপিড হয় ৰেপিড হ'লে ৰেপিড গ্ৰ'থৰ লগত সামঞ্জস্য ৰাখিব নোৱাৰি বাহিৰৰ চেলবিলাকে সামঞ্জস্য ৰাখিব নোৱাৰি এইটো ফাটি যায় দিলে হাৰ্ভেষ্টিং আৰু যদি কবিটো বহুত দিন হৈ আছে এতিয়া আমি শস্য চপোৱা নাই তেতিয়াও ফাটি যাব পাৰে এইটো বন্ধাকবিত বেছি দেখা যায় বন্ধাকবিটো পূৰা টান হৈ আছে তেতিয়াও আমি চপাই অনা নাই তেতিয়াহ'লে এইটো ফাটি যাব পাৰে ছাডেন টেম্পাৰচাৰ ফ্লাকচন আৰু হঠাৎ যদি টেম্পাৰেচাৰটো ফ্লাকচুৱেশ্যন হয় এইকেইটা অসমত যিটো দেখা গৈছে কিছুদিন আগলৈকে ইমান বেছি ঠাণ্ডা নাছিলে আজি তিনিদিনমানৰ পৰা হঠাৎ ঠাণ্ডাটো পৰিছে কুঁৱলী আহিছে হঠাৎ ঠাণ্ডাটো পৰিছে টেম্পাৰেচাৰ বহুত ডিপ হৈ গৈছে গতিকে এনেকুৱা কণ্ডিশ্যনত যদি বৰণৰ অভাৱ হয় তেতিয়াহ'লে আপোনাৰ কবিডৰা ফাটি যাব ছিমটমছ অফ বৰণ ডেফিচিয়েঞ্চি গতিকে আমি বৰণ ডেফিচিয়েঞ্চি হৈছে বুলি কেনেকৈ গম পাম কি লক্ষণৰ পৰা আমি গম পাম লক্ষণটো হ'ল যে কি ক্ৰেকিং অফ নভ ছাৰ্ফেচ নভৰ ছাৰ্ফেচটো কবিৰ বাহিৰতো ফাটি যাব এইটোৱে প্ৰধান লক্ষণ কৰকি অ ৰাফ টিচু টিচুবিলাক ৰাফ হ'ব টান হ'ব টান হ'ব আৰু ডিফৰ্ম নভ নভবিলাকৰ আকৃতিবিলাক অলপ বেয়া হৈ যাব ডিফৰ্ম ধুনীয়া নহ'ব কবিটো ডিফৰ্ম হৈ যাব ৰিডিউচ ছেল্ফ লাইফ এণ্ড কুৱালিটি আৰু এইটো বেছিদিন ৰখাব নোৱাৰি আৰু তাৰ কোৱালিটিটো কমি যাবই আমি আগতে ক'লো যে কোৱালিটিটো কমি যাব আৰু তাক বেছি দিনৰ কাৰণে প্ৰিজাৰ্ভ কৰিব নোৱাৰি গতিকে আহকচোন বন্ধুসকল এতিয়া আমি নবিলাক অৰ্থাৎ ওলকবিবিলাক কিয় ফাটি যায় সেইটো গম পালোঁ কিন্তু তাৰ সমস্যাটো সমাধান কেনেকৈ কৰিম সেইটো জনোৱা হওক এটা সহজ উপায় আমি কেনেকৈ সহায় কৰিম আপোনাৰ কবিডৰাত মেনেজমেণ্ট ইন ষ্টেণ্ডিং ক্ৰপ যিডৰা কবি আছে কবিডৰাত আমি এতিয়া কেনেকৈ কণ্ট্ৰল কৰিম ফল ইয়াৰ স্পে এইটোৱে বেষ্ট মেথড ফলিয়াৰ স্প্ৰে' অফ বৰণ বৰণ স্প্ৰে কৰিব লাগিব অৰ্থাৎ বৰাক্স পইণ্ট ওৱান পাৰ্চেণ্ট কিমান হিচাপে দিব লাগিব ওৱান গ্ৰাম প্ৰতি লিটাৰ পানীত গুলি আমি এটা স্প্ৰে' মেচিনেৰি ধুনীয়াকৈ স্প্ৰে' কৰি দিব লাগিব স্প্ৰে' টু টাইমছ এট টেন টু টুৱেলভ ডেইজ ইণ্টাৰভেল দহ দিন বা বাৰ দিনৰ অন্তৰে অন্তৰে দুবাৰ যদি আপুনি কবিডৰা এনেকৈ বৰণ বা বৰাক্স পইণ্ট ওৱান পাৰ্চেণ্ট স্প্ৰে' কৰি দিয়ে তেতিয়াহ'লে আপোনাৰ কবিডৰা আৰু নাফাটে আৰু যিবিলাক কবি হ'ব সেইবিলাক ডাঙৰ ডাঙৰ হ'ব তাৰ কোৱালিটিটো ধুনীয়া হ'ব ধুনীয়া থুনুকা ফিয়া কোৱালিটিও ভাল হ'ব ৰাফ হৈ নাযায় তেতিয়া তাৰ লাইট কোৱালিটিও খাবৰ কোৱালিটিটো ভাল হৈ যাব স্প্ৰে' ডিউৰিং মৰ্ণিং আৰু ইভিনিং আৱাৰ সদায় একদম আৰ্লি মৰ্ণিং বা লেট ইভিনিঙত স্প্ৰে' কৰিব লাগে তেতিয়া সেই বৰাক্সটো গছে এবজৰভ কৰিবলৈ টাইম পায় ধুনীয়াকৈ শুহি ল'ব পাতৰ পাতৰ থু পাত এই বৰাক্সটো বৰণটো শুহি ল'ব আৰু এইটো মাইক্ৰ নিৰ্ডিয়ান খুব খুম কম পৰিমাণে হ'লেই হয় কুইক কাৰেকশ্যন আৰু এই মেথডৰ পৰা আমি ইমিডিয়েট এটা ৰিলিফ পাম সোনকালে কাৰেক্ট হ'ব সমস্যাটো ভিজিবল ইম্প্ৰুভমেণ্ট আৰু কপটো ধুনীয়াকৈ ভিজিবলি আপোনাৰ ভাল হ'ব ধুনীয়া নবিলাক দেখাত আপুনি দেখিব ধুনীয়া ডাঙৰ আৰু তাৰ কালাৰটোও ধুনীয়া হ'ব আৰু ফবীয়া হৈ আহিব ষ্টেণ্ডিং কপত আমি আৰু কি কৰিম অসমৰ ক্ষেত্ৰত ড'জ কিমান লাগে আমি এটা উলিয়াই দিছোঁ আপোনালোকৰ সুবিধাৰ্থে অসমত পাৰ বিঘা ড'জ কিমান লাগিব স্প্ৰে' ভলুম এশ পঞ্চাছৰ পৰা দুশ লিটাৰ পানী লাগিব প্ৰতি বিঘাত স্প্ৰে' কৰিবলৈ বৰাক্স ৰিকুৱাৰ্ড হ'ব এশ পঞ্চাছ গ্ৰামৰ পৰা দুশ গ্ৰাম এইখিনি প্ৰতি বিঘাত আপোনাৰ বৰাক্স লাগিব আৰু এন চি অ'ৰ ইউনিফৰ্ম কভাৰেজ অনফলিছ স্প্ৰে' কৰোঁতে গোটেই পাতবিলাকত যাতে ইউনিফৰ্ম দি সকলো পাততে স্প্ৰেটো পৰে সেইটো আপুনি এন চি অ'ৰ কৰিব নিশ্চিত কৰিব ইয়াত আমি লিখিছোঁ ৰঙা হিচাপে দেখুৱাই দিছোঁ ড'ন অ'ভাৰ ড'জ বোৰণ বৰণটো অভাৰড'জ নকৰিব যে কবি ফাটিছে অলপ বেছি বেছি দি দিওঁ তেনেকুৱা নকৰিব মই কোৱাৰ ওপৰত উল্লেখ কৰাৰ নিচিনাকৈ পইণ্ট ওৱান পাৰ্চেণ্টহে দিব এক গ্ৰাম প্ৰতি লিটাৰতহে দিব বেছি অ'ভাৰড'জ হ'লে আপোনাৰ কবি দৰা নষ্ট হ'ব আৰু পাতবিলাকো ৰঙা পৰি যোৱাৰ নিচিনা বেয়া হ'ব গতিকে আপোনাৰ ড'জটো আপোনালোকে ঠিক ৰাখিব এক বিঘা মাটিত এশ পঞ্চাছৰ পৰা দুশ গ্ৰাম লাগিব বা প্ৰতি লিটাৰত এক গ্ৰাম লাগিব মাত্ৰ গতিকে তেনেকুৱা হিচাপত বৰাক আপুনি মিহলাই স্প্ৰে' কৰক আপোনাৰ খেতিডৰাত ধুনীয়াকৈ এই সমস্যাৰ পৰা ৰক্ষা পাব ইৰিগেশ্যন মেনেজমেণ্ট মেইনটেইন ইউনিফৰ্ম চইল মইচাৰ চইল মইচাৰটো ইউনিফৰ্মলি থাকিব দিব হঠাৎ শুকাই যাব নিদিব বা হঠাৎ পানী নিদিব এভইড ৱাটাৰ ষ্টেজ পানীৰ অভাৱ হ'ব নিদিব এভইড ছাডেন হেভি ইৰিগেশ্যন হঠাতে আপুনি একে ডুবাই পানী নিদিব পথ পথাৰখনোত সদায় ইউনিফৰ্মলি পানী দিব লাগে এপ্লাই লাইট ইৰিগেশ্যন এভৰি ফ'ৰ টু ফাইভ ডেইজ ইণ্টাৰভেল চাৰি পাঁচদিনৰ মূৰে মূৰে লাইট এটা ইৰিগেশ্যন কৰিব লাগে হেভি ইৰিগেশ্যন নহয় গতিকে আন ইভেণ্ট ৱাটাৰ যদি আন ইভেণ্ট ৱাটাৰ অসামঞ্জ্যভাৱে পানী পায় তেতিয়াহ'লে আন ইভেণ্ট গ্ৰোথ হ'ব কবিটোৰ গ্ৰোথটো আন ইভেণ্ট হ'ব সমানে নহ'ব আৰু আন ইভেণ্ট গ্ৰ'থ হ'লে ক্ৰেকিং হ'ব এইটোৱেই কথা সেইকাৰণে ইৰিগেশ্যন শ্বুড বি ইভেণ্ট আৰু ছাডেন ইৰিগেশ্যন দিব নালাগে আৰু ফ'ৰ টু ফাইভ ডেইজ ইণ্টাৰভেলত লাইট ইৰিগেশ্যন আমি দিব লাগে তে প্ৰিভেণ্টিভ মেজাৰ্ছ নেক্সট বছৰৰ কাৰণে আমি কি প্ৰিভেনশ্যন ল'ম এই বছৰৰ ষ্টেণ্ডিং ক'ৰবাত আমি কি কৰিব লাগে জানিলোঁ অহা বছৰৰ কাৰণে কি কৰিম এইখিনি মাটিত তেতিয়া এনেকুৱা বৰণ ডেফিচিয়েঞ্চি দেখুৱাইছে অহা বছৰ কি কৰিম চইল এপ্লিকেশ্যন অফ বৰাক্স আমি মাটিত বৰাক্স দিম অহা বছৰ খেতি কৰাৰ আগতে কিমান দিম ওৱান পইণ্ট থ্ৰী কেজি প্ৰতি বিঘা বা দহ কেজি প্ৰতি হেক্টৰত আপুনি বৰাক্স দিব লাগিব মিক্স উইথ এফ আই এম বিফৰ প্লান্টিং এই বৰাক্সখিনি ফাৰ্ম ইয়াৰ্ড মেনউৰ বা কম্প'ষ্টৰ লগত ৰোৱাৰ আগতে মিলাই লৈ আমি ব্যৱহাৰ কৰিব লাগিব বেলেঞ্চ ফাৰ্টিলাইজাৰ এপ্লিকেশ্যন আৰু ফাৰ্টিলাইজাৰ যি দিম মাটিত বেলেঞ্চ হিচাপে দিম ইউৰিয়া এছ এছ পি এম অ' পি সমানে দিম যিমান পৰিমাণৰ লাগে সিমান দিম এক্সেছ নাইট্ৰজেন নিদিম ৰেগুলাৰ ইউনিফৰ্ম ইৰিগেশ্যন মানে ৰেগুলাৰলি ইৰিগেশ্যনটো কৰিম ইউনিফৰ্মলি কৰিম আন ইভেইলি নকৰিম আগত কোৱাৰ নিচিনাক আৰু মাটিডৰাত ড্ৰেইনেজ থকা আমি ব্যৱস্থা কৰিম ছ' শেষত আমি কি কওঁ কনক্লুজনত ক'ম যে নভ ক্ৰেকিং ইজ নট এ ডিজিজ এই নভ ফাটি যোৱাটো ঊলকবি ফাটি যোৱাটো কোনো এটা বেমাৰ নহয় কোনো পকপূৰৰ আক্ৰমণ হয় ই এটা ফিজিঅলজিকেল ডিচৰ্ডাৰ টাইমলি বৰন স্প্ৰে প্লাছ ইউনিফৰ্ম ৱাটাৰিং প্ৰিভেঞ্চ দ্য প্ৰব্লেম আমি কেনেকৈ ইয়াৰ সমস্যাটো কৰিব পৰা অব্যাহতি পাম টাইমত বৰা বৰণটো দুবাৰ স্প্ৰে' কৰিম অৰ্থাৎ আপুনি ওলকবিটো ঠিক ধৰি আহিবৰ সময়ত ওলকবি বান্ধিবৰ সময়ত গঠন হ'ব ধৰা দেখিলে তেতিয়া এবাৰ বৰণ স্প্ৰে কৰি দিয়ক ওৱান পাৰ্চেণ্ট বৰা স্প্ৰে' কৰি দিয়ক আৰু দহ বা বাৰ দিনৰ মূৰত আৰু এটা স্প্ৰে' কৰি দিয়ক তেতিয়াহ'লে আপোনাৰ খেতিডৰা এই সমস্যাৰ পৰা নিশ্চয়কৈ ৰক্ষা পৰিব আৰু পানীটো হ'লে ইউনিফৰ্মলি দিব আন ইভেন ইৰিগেশ্যন নকৰিব ইউনিফৰ্ম ইৰিগেশ্যন লাইট ইউনিফৰ্ম ইৰিগেশ্যন গতিকে বন্ধুসকল আজিলৈকে আমাৰ আলোচনা ইমানতে সামৰিছোঁ এনেকুৱা ধৰণৰ আলোচনা আৰু দিহা পৰামৰ্শ পাই থাকিবলৈ আপোনালোকে আমাৰ চেনেল এগ্ৰীভিজন উইথ ডক্টৰ ধীৰেণ চাই থাকক থেংক ইউ থেংক ইউ ফৰ ভিয়িং